দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। গুৱাহাটীৰ জালুকবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। 7 ছাত্ৰই কৰুণ মৃত্যুত ঘটিছে। এটা সবাতোতকৈ ডাঙৰ খবৰ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। গুৱাহাটীৰ জালুকবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনাৰ ঘটনা সংঘটিত হৈছে। যোৱা নিশা মহানগৰীৰ জালুকবাৰীত এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে আৰু এই ভয়ংকৰ পথ দুৰ্ঘটনাত 7 ছাত্ৰ থিতাতে নিহত হোৱা খবৰ পোৱা গৈছে। যোৱা দেওবাৰে নিশা জালুকবাৰীত সংঘটিত হোৱা ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত হোৱা অৰিন্দম ভাৱালৰ ঘৰ মহানগৰীৰ 7 প্ৰগতি নগৰত বুলি জানিব পৰা গৈছে। অৰিন্দমৰ পিতৃ মাতৃ সম্প্ৰতি কলকাতালৈ ফুৰিবলৈ গৈছে। সন্তানৰ মৃত্যুৰ কথা এতিয়াও অৱগত নহয় পিতৃ আৰু মাতৃয়ে। বিয়লি পিতৃ মাতৃ কলকাতাৰ পৰা ৰাওনা হ'ব গুৱাহাটীলৈ। মেধাৱী ছাত্ৰজনৰ বিয়োগত প্ৰিয়মান পৰিয়ালৰ তথা ওচৰ চুবুৰীয়া অভিযোগ মহাবিদ্যালয়ৰ কৰ্তৃপক্ষৰ গাফিলতিৰ বাবে সংঘটিত হ'বলৈ পালে শোকাবহ দুৰ্ঘটনাটো। চুবুৰীয়াৰ প্ৰশ্ন, ৱাৰ্ডেন থকাৰ পিছত কেনেদৰে ছাত্ৰৰ দলটোৱে যাব পাৰে ফুৰিবলৈ? আনহাতে দুৰ্ঘটনাত নিহত উপাংশু শৰ্মাৰ ঘৰ নগাঁৱৰ আমোলাপত্ৰিত বুলি জানিব পৰা গৈছে। ত্ৰৈলোক্য শৰ্মা আৰু দীপালী শৰ্মাৰ পুত্ৰ উপাংশু শৰ্মা। 7 আগতেই মৃত্যু হৈছে পিতৃৰ। নগাঁও কেন্দ্ৰীয় বিদ্যালয়ৰ পৰা উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হৈছিল মেধাৱী ছাত্ৰজন। ইফালে দুৰ্ঘটনাত মৃত্যু হোৱা ছাত্ৰ কৌশিক বৰুৱাৰ ঘৰ মঙলদৈত। কৌশিকৰ ঘৰখনতো এতিয়া কান্দোনৰ ৰোল উঠিছে। অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰজনৰ ঘৰ মঙলদৈৰ জ্যোতিনগৰত বুলি জানিব পৰা গৈছে। মঙলদৈ মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যাপক ৰাজেন বৰুৱাৰ নাতি তেওঁ। পিতৃ ভৱজ্যোতি বৰুৱা আৰু মাতৃ ৰূপালী বৰুৱা। যথেষ্ট মেধাৱী আছিল ছাত্ৰজন। দুৰ্ঘটনাত নিহত আন এজন ছাত্ৰ কৌশিক মোহনৰ ঘৰ শিৱসাগৰৰ পাতশাকু লাই পালেঙত। মাধৱ মোহন আৰু মণিলা মোহনৰ জ্যেষ্ঠ সন্তান কৌশিকৰ এই মৃত্যুত ঘৰখনত এক অবৰ্ণীয় পৰিৱেশে বিৰাজ কৰিছে। মাজুলীৰ ৰাজকিৰণ ভূঞাৰ ঘৰতো একেই শোকাকুল পৰিৱেশ। ৰাজকিৰণ ভূঞাই অধ্যয়ন কৰা বিবেকানন্দ কেন্দ্ৰ বিদ্যালয়ত ছাত্ৰজনৰ মৃত্যুত এক শোকসভাৰ আয়োজন কৰা হয়। উল্লেখযোগ্য যে যোৱা নিশা মহানগৰীৰ জালুকবাৰীত এক ভয়ংকৰ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছিল অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ 7 ছাত্ৰই। ছাত্ৰকেইজন থকা তীব্ৰবেগী স্কৰ্পিঅ' বাহনে প্ৰথমে ডিভাইডাৰত খুন্দা মাৰে। তাৰপিছতে বিপৰীত লেনত থকা এখন বলেৰ' পিকআপ বাহনত খুন্দা মাৰে। দুৰ্ঘটনাৰ ফলত ছাত্ৰকেইজন থকা স্কৰ্পিঅ' বাহনখন চূৰ্ণ বিচূৰ্ণ হৈ পৰে। এই দুৰ্ঘটনাত বলেৰ' পিকআপ ভানখনৰ চালক হেণ্ডিমেনসহ স্কৰ্পিঅ'খনত থকা আন 3 ছাত্ৰ গুৰুতৰভাৱে আহত হয়। আটাইকেইজন বৰ্তমান গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত চিকিৎসাধীন হৈ আছে। 2 খবৰটি হৈছে উত্তপ্ত পৰিস্থিতি, থানা ঘেৰাও কৰিছে ৰাইজে। ধুবুৰীৰ ডাওভাঙি আৰক্ষী চকীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। ডাওভাঙি আৰক্ষী চকী চৌহদ ঘেৰাও কৰিলে প্ৰতিবাদী ৰাইজে। শিশু মৃত্যুৰ গোচৰৰ তদন্ত লেহেমীয়া কৰাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে। আৰক্ষী বিষয়া জাহানুদ্দিনৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে একাংশ লোকে। দুমাহ পূৰ্বে দুখাতিখাটা গাঁৱত তামোল গছত উঠি বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছিল শিশুৰ। 3 খবৰটোৱে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। যিহেতু এতিয়ালৈকে বৰ্তমান সময়ত হায়াৰ ছেকেণ্ডেৰী অৰ্থাৎ HSৰ ৰিজাল্ট দিয়া নাই, বিভিন্ন সংবাদ মাধ্যমত এটা খবৰে দি থকা হৈছে যে হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট যোৱা অহাকালিলৈ দিব, হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট আজি দিব, এনেধৰণৰ ভুৱা বাতৰি বৰ্তমান সময়ত প্ৰচাৰ হৈ আছে। তাৰ লগতে যদি আপোনালোকে টুইটাৰত ছাৰ্চ কৰে HS ৰিজাল্ট বুলি, তেনেহ'লে তাতো আপোনালোকৰ বহু ধৰণৰ ফেক নিউজ দেখিবলৈ পোৱা গৈছে। আপোনালোকে যদি টুইটাৰত গৈ পেলাই ছাৰ্চ কৰে HS ৰিজাল্ট, তেনেহ'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইট কৰা এটা দৃশ্যাংশ আপোনালোকে দেখিব। ইয়াতে স্পষ্টকৈ লিখা হৈছে, আপোনালোকে দেখিছে, ৰিজাল্ট অফ দি আছাম হায়াৰ ছেকেণ্ডেৰী HS ফাইনেল এক্সামিনেশ্যন উইল বি ডিক্লেয়াৰ্ড অন মে, আজি হৈছে 29, এটা লিখিছে 29 সোমবাৰে 9:00 ৰিজাল্ট ঘোষণা কৰা হ'ব ৰাতিপুৱা। কিন্তু এয়া সম্পূৰ্ণৰূপে ভুৱা। একাংশ দুষ্টচক্ৰই এই হিমন্ত বিশ্ব শৰ্মাৰ টুইটাৰ হেণ্ডেলৰ মিছাকৈ লিখি পেলাই এই বাতৰি প্ৰকাশ কৰি আছে। আপোনালোকে নিশ্চয় এই মুহূৰ্তত দেখিব পাৰিছে। তো ফ্ৰেণ্ডছ, আপোনালোকক মই আজি ক'ম যে ৰিজাল্ট সঠিককৈ কেতিয়া ঘোষণা কৰা হ'ব। ইয়াতে আপোনালোকে দেখিছে বহুতে ৰণুজ পেগুৱে টুইট কৰি পেলাই কৈছে যে আপোনালোকে ফেক নিউজসমূহ বিশ্বাস নকৰিব,
অতি সোনকালে রিজাল্ট ঘোষণা করা হব। তার লগতে রণুজ পেগুয়ে টুইট করেছে টুইটারত যে দেয়ার আর ফলস নিউজ, মানে ভুয়া বতৰি বহুত প্রচার হয়ে আছে, আপনাদের বিশ্বাস নকৰিব ছাত্র ছাত্রী সকলক এই কথা কোৱা হৈছে। তার লগতে এটা ওয়েবসাইট মুকলি করেছে, আপনাদের দেখিছে ওয়েবসাইটটো মই কৈ আছো aatssc.assam.gov.in। এই ওয়েবসাইটৰ যোগতে আপনাদের রিজাল্ট অতি সোনকালে সহজতে চাবলে পারিব। এই ভিডিওটির ডেসক্রিপশনত এটা লিঙ্কটো দিয়া হৈছে, আপনাদের কম কেনেদরে আপনাদের সোনকালে রিজাল্ট চাবলে পারিব। ইয়াতে আপনাদের দেখিবলে পারিছে বিভিন্নজনে বিভিন্ন ইয়াতে লিখিছে যে রিজাল্ট 27 তারিখে দিয়া হব, কিন্তু 27 তারিখে নিদিলে। লগতে প্রতিদিন টাইম, প্রতিদিন টাইমতো ইয়াতে সকলোখিনি কথা লিখি থৈছে যে ভুয়া, আপনাদের ভুয়া বাতৰি সমূহ প্রচার আপনাদের বিশ্বাস নকৰিব। ইয়াতে সকলোখিনি প্রতিদিন টাইমতো লিখা হৈছে, ইয়াতে সকল ধরনের ফেক নিউজ সমূহ দিয়া হৈছে। দেখিছে আপনাদের ছাত্র ছাত্রী সকল, যদি আপনাদের রিজাল্ট সমূহ চাবলে বিচাৰে 31 তারিখে আপনাদের রাতিপুৱা 9 বজাত আপনাদের গুগলত টাইপ করব, আপনাদের গুগলত লিখিব আসাম জব কেরিয়ার, আসাম জব কেরিয়ার বলে লিখে আপনাদের সার্চ করব। এটা মানে সার্চ করছো, দেখিছে আপনাদের ইয়াত সক যেদরে লিখা আছে আসাম জব CARER এনেকে আপনাদের টাইপ করে সার্চ করব। সার্চ করে পেলে ক্লিক করব, মানে ভিডিওর ডেসক্রিপশনের তলতো লিঙ্কটো দি দিম। লিঙ্কটো দি দিয়া ক্লিক করার লগেলগে আপনাদের এইটো ইন্টারফেসত আহিবলে পারিব। তারপর অল্প স্ক্রোল ডাউন করব, অল্প স্ক্রোল ডাউন করার লগেলগে তলতে আপনাদের এটা লিখিব আসাম HS রিজাল্ট 2023, ইয়াতে ক্লিক করব। ক্লিক করার পাছতে আপনাদের অল্প স্ক্রোল ডাউন করব, ইয়াতে স্ক্রোল ডাউনটো করব। করার পিছতে ইয়াতে সকলোখিনি লিখা হৈছে, দেখিছে আপনাদের স্টেপ ওয়ানত দিয়া হৈছে রিজাল্টটো কেনেকে চেক কৰিবলে পাৰিব। প্রথমতে আপনাদের ইয়াতে যাব লাগিব, যোৱাৰ পিছত তলত দেখিছে আপনাদের এখন বোর্ড আছে, লিঙ্ক ওয়ান আছে, লিঙ্ক টু আছে, লিঙ্ক থ্রি আছে। 31 মে দিনাখন এই লিঙ্কটো ক্লিক হার বলে যাব, কামিংসন যোনটো লিখা হৈছে ইয়াতে ক্লিক হার বলে আহিব। ইয়াত আপনাদের সিধা এনেকে ক্লিক করে দিব, ক্লিক করে দিয়ার লগেলগে আপনাদের রিজাল্টটো চাবলে পাৰিব অতি সহজতে। আপনাদের ফার্স্টত, সকলোকে ফার্স্টত রিজাল্টটো চাবলে পাৰিব, ডেসক্রিপশনত লিঙ্কটো দি দিম, আপনাদের অতি সহজতে সকলোকে ফার্স্টত রিজাল্টটো চাবলে পাৰিব। আপনাদের ভুয়া বাতৰি সমূহ প্রচার বহুতে কৰি আছে, কিন্তু এই বাতৰি সমূহ সম্পূর্ণরূপে ভুয়া, আপনাদের এই সমূহ বিশ্বাস নকৰিব। ডেসক্রিপশনত যোনটো লিঙ্ক দিয়া হৈছে সেই লিঙ্কত ক্লিক কৰি আপনাদের বুকমার্ক কৰি থৈ দিয়ক, রিজাল্টটো আপনাদের অতি সহজতে চাবলে পাৰিব। 4 নম্বর খবরটি হৈছে 7 জন লৰাৰ মৃত্যু সঁচাকৈ দুখ লগা, অভিভাবক সকলক লৰা ছোৱালীৰ সৈতে যোগাযোগত থাকিলে ভাল বুলি হিমন্ত বিশ্ব শর্মায় আদেশ দিছে। আৰু হিমন্ত বিশ্ব শর্মায় শোক প্রকাশ কৰা দেখা গৈছে, আৰু যিখন জেগাত জালুকবাৰীত দুর্ঘটনা সংঘটিত হৈছিলে যোৱা নিশা, সেই দুর্ঘটনাস্থলীত হিমন্ত বিশ্ব শর্মায় গৈছে, গৈ পেলাই সকলোখিনি বুজ লৈছে যে কেনেদৰে এই দুর্ঘটনা সংঘটিত হবলৈ পালে, আৰু আৰক্ষীকো নিৰ্দেশনা দিছে যে এই দুর্ঘটনা কেনেকৈ হবলৈ পালে তাৰ উচিত তদন্ত লবলৈ হিমন্ত বিশ্ব শর্মায় নিৰ্দেশনা প্ৰদান কৰিছে। দর্শকসকল, আজিৰ এই ভিডিওটোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে ভিডিওটো লাইক কৰিব, শ্বেয়াৰ কৰিব, এনে ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ।